Good morning guys. কি খবৰ ভালনে আপোনালোক সকলোৰে আশা কৰিছো সকলো ভালেই আছে আমাৰো ভালেই বৰ্তমান আৰু মই নতুনকৈ এটা চেনেল খুলিছিলো বহুতেই দিন হ'ল কিন্তু চেনেলটো কোনো মানে ভিডিঅ' দিয়া নাছিলো গতিকে এতিয়া ভাবিছো ভিডিঅ' দিবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে মোৰ ভিডিঅ'সমূহ চাব মৰম দিব তাৰ কাৰণে মই যি পাৰো ভাল ভিডিঅ' দিব চেষ্টা কৰিম গতিকে মানে আৰু চলে বলক তেন্তে মই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ দিনত আৰু ভিডিঅ' কৰা নহ'লে এতিয়া মই এয়া চিকেন বনাবলৈ লৈছোঁ অকণমান ড্ৰাই কৰি তাকে মই অকণ বনলেছ চিকেন লৈ লৈছোঁ আৰু সেইখিনি মই একদম সৰু সৰু টুকুৰা কৰি কাটি লৈছোঁ তাৰপিছতে এটা পিঁয়াজ লৈছোঁ মই এনেকৈ চকলকৈ আৰু এটা capsicum লৈছোঁ সৰু সৰুকৈ টুকুৰা কৰি আৰু ইফালে ইয়াত কেৰাহী দি দিছোঁ তেল গৰম হোৱা নাই আৰু বিশেষ মছলাৰ দৰকাৰ নাই আৰু এইভাগে বনোৱা চিকেন মোৰ ল'ৰাটোৰ একেবাৰে বহুতেই প্ৰিয় গতিকে তেল গৰম হৈ গৈছে আৰু এতিয়া মই ইয়াতে মাংসখিনি দিম অকণমান লৰাই দিছোঁ আৰু অকণমান ভিজিব দিছোঁ গেছ মই মিডিয়াম ফ্লেমত ৰাখিছোঁ ফ্ৰাই কৰি দিয়া নাই এয়া মাংস প্ৰায় আধা সিজা হৈছেগৈ আৰু এতিয়া মই ইয়াতে দিম মই কাটি থোৱা পিঁয়াজ আৰু কেপচিকামখিনি আৰু অকণমান নিমখ দিবি কম পৰিমাণে কিন্তু মই আগতে বৰ বেছি নিমখ দিয়া নাছিলোঁ এতিয়া কেপচিকাম আৰু পিঁয়াজ এড কৰিছোঁ গতিকে ইয়াতে মই অকণমান নিমখ দি দিছোঁ আৰু এয়া প্ৰায় এতিয়া মই ঢাকি দিম এতিয়ালৈকে মই ঢাকি দিয়া নাছিলোঁ গতিকে মই অকণমান ঢাকি দিম আৰু ঢাকাৰ পিছতে আৰু মই ঢাকি দিম আৰু গেছ ল' ফ্লেমতে আছে আৰু এতিয়া আবেলি 2টা বাজি গৈছে আৰু আমি ভাত পানী খাই আজৰি হ'লোঁ আৰু এতিয়া অকণমান ৰ'দটো দেখা দিছে আজি সম্পূৰ্ণ 5 দিন হৈ গ'ল 5 দিন কণ্টিনিউ বৰষুণ আৰু আজি এতিয়া অকণমান ৰ'দটো দেখা দিছে গতিকে মই কাপোৰ কানিখিনি উলিয়াই দিছোঁ আৰু অকণমান শুকাওঁতে মুকলি লাগিছে এনি টাইম বৰষুণ দি থাকিলেও ভাল নালাগে আৰু একেবাৰে বৰ টান ৰ'দ হ'লেও ভাল নালাগে অলপ হেৰি হ'ব লাগে আৰু গৰম পৰিলে অকণ বৰষুণ দিলে ভালেই লাগে কিন্তু একদম এনেকৈ আৰু দিন ৰাত একদম ধাৰাসাৰ বৰষুণ একদম শান্তিদায়ক এতিয়া অকণমান বতৰটো চাওকচোন ফৰকাল কৰিছে ভাল লাগিছে এয়া দেখিছেনে আমাৰ দেহাই কি খেলি আছে মোবাইলত গেম কি খেলিছা শুন সোলার সিস্টেম হাই সোলার সিস্টেম চাও তোমার তাবাক কৰিবলৈ ভাবিছো লেকিন ইমান গৰম চা अगर মই এটো দিম তো এটো অকমানি হৈ যাব লেকিন এটো দিম তো ডাঙৰ হৈ যাব আচ্ছা মই এক ডাঙৰ কৰিলো এটা আপুনি মাৰ লগত কথা পাতিব এটো চা ঠিক আছে বাৰু দিয়া তেন্তে এটো চা ঠিক আছে তেনেহ'লে আজিলৈ ইমানতে সামৰিছোঁ আৰু মোৰ ভিডিঅ'টো প্লিজ এবাৰ চাব আৰু চিকেনৰ ৰেচিপিটো এবাৰ ট্ৰাই কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ